আজি দেওৰৰ বিয়াৰ ৰিসেপশন তো আমি ৰেডি হৈ আহিছো ইয়াতে আমি সোমাই দেখিলো গণেশৰ মূৰ্তিটো বৰ ধুনিয়া মূৰ্তিটো ধুনিয়াকে পূজা দিয়া হৈ গৈছে আৰু ডেকোৰেশন খুব ধুনিয়া হৈছে আৰু খোৱাবিলাকো ভালে আছিল স্টাৰ্টাৰ বহুত টেস্টি আছিল তো আপোনালোকক মই এটা এটাকে দেখুৱাই থাকিম আপোনালোকে সম্পূৰ্ণ ভিডিওটো চাব আমাৰ কইনাজনীকো বহুত ধুনিয়া লাগি আছিল আজি আরে রাম দুহাই সিঙ্গারজনে ধুনিয়া গান গাইছে বহুত ধুনিয়া ডান্স কৰিছে আপোনালোকে কমেন্ট কৰি জনাবচোন কেনেকুৱা হৈছে ডান্সটো এয়া ডাঙৰ বাইদেউ আৰু ডাঙৰ বিন্দু এতিয়া সৰু বিন্দু আৰু এয়া সৰু বাইদেউ আহিছে এতিয়া তাহাঁতে দুজনে ডান্স কৰিব সকলোৱে ডান্স কৰি মেলি ভোক লাগিলে এতিয়া আমি ষ্টাৰ্টাৰত লৈ যাম ইয়াতে বনাই আছে পনীৰ টিক্কা আৰু চিলি চিকেন আছিলে ষ্টাৰ্টাৰ বহুত কেইবিধ আছিলে বহুত টেষ্টিও আছিলে তো ইয়াতে আমি বহুত কেইবিধ ট্ৰাই কৰিলোঁ ইয়াতে চিলি চিকেন তাৰপিছত চাহ কফি ফুচকা এইবোৰ আছিলে তো চাওকচোন আপোনালোকে স্টাৰ্টাৰ খাই আহি তাৰপিছত আপোনালোকক দেখুৱাবৰ কাৰণে মই ইয়াতে যেটো বুফেৰ কাউণ্টাৰ হয় তাতে আহিলোঁ ইয়াতে গৰম গৰম ৰুমালী ৰুটি হৈ আছিলে আৰু ইয়াতে আছিলে সালাড নিমখ জলকীয়া এয়া চিলি পিকল ইয়াতে ৰুমালী ৰুটি ৰাখিছে ইয়াতে আছিলে শাহী পনীৰ ইয়াতে আছিলে ষ্টিম ৰাইচ ইয়াতে ভেজ ডাল ইয়াতে আছিলে বেগুনি ইয়াতে পোলাও আৰু ইপিনে আছিলে পাপৰ চাটনি মিঠাই আৰু ইপিনে আছিলে ক্ষীৰ দৈ আৰু এয়া স্মল ফিছ এইটো চচ্চৰি হয় ইয়াতে আছিলে এয়া চিংৰি মালাই কাৰী এয়া আছিলে আইৰ মাছ কালিয়া আৰু ইয়াতে আছে মটন কষা আৰু ইয়াতে মটৰ পনীৰ এইখিনি আজি মেইন কোৰ্সৰ তো ভিডিওটো ইয়াতে শেষ কৰিলো আপোনালোকৰ ভিডিওটো চাই কেনেকুৱা লাগিলে প্লিজ কমেন্ট কৰি জনাব ভাল লাগিলে লাইক এটা কৰি দিব